গরমে দহিছে রাজ্যবাসী। যার বাবে এতিয়া সিটি বাসটো ছাতিলৈ যাব লগা হৈছে যাত্রীয়ে। হয়, বাসৰ ভিতৰত ছাতি। প্ৰচণ্ড ৰ'দৰ পৰা পৰিত্ৰাণ পাবলৈ বাসৰ ভিতৰতে ছাতি মিলিলে একাংশ যাত্ৰীয়ে। শুকুৰবাৰে মহানগৰীৰ ৰাজপথত চলা বাসৰ ভিতৰত দেখা গ'ল এই দৃশ্য। তাপমাত্ৰা যদিও 35 ডিগ্ৰী, কিন্তু অনুভৱ হ'ল 47 ডিগ্ৰী। বিগত 2-3টা দিন যদিও তাপমাত্ৰা সহ্য কৰিব পৰা বিধৰ আছিল, কিন্তু যোৱাকালিৰ পৰা 2টা দিন যি ধৰণে তাপমাত্ৰা বৃদ্ধি পাইছে সেয়া সহ্যৰ বাহিৰত। কাৰণ আজিৰ দিনটোত যদিও তাপমাত্ৰা 35 ডিগ্ৰী চেলচিয়াছ, কিন্তু সেয়া অনুভৱ হৈছে 47 ডিগ্ৰীৰ ওচৰা ওচৰি। প্ৰচণ্ড গৰমে এতিয়া মহানগৰবাসীক দহিছে। ৰ'দৰ উত্তাপৰ পৰা নিজক বচাবলৈ যাত্ৰীয়ে ললে এই পন্থা। পিছে এই দৃশ্য দেখি আমোদ পালে বহুজনেই। কেমেৰাত সঞ্জয় বৰাৰ সহযোগত মৌচুমী শৰ্মাবোৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। প্ৰচণ্ড গৰমে দহিছে ৰাজ্যবাসী। যাৰ বাবে এতিয়া চিটি বাছতো ছাতিলৈ যাব লগা হৈছে যাত্ৰীয়ে। হয়, বাছৰ ভিতৰত ছাতি। প্ৰচণ্ড ৰ'দৰ পৰা পৰিত্ৰাণ পাবলৈ বাছৰ ভিতৰতে ছাতি মিলিলে একাংশ যাত্ৰীয়ে। শুকুৰবাৰে মহানগৰীৰ ৰাজপথত চলা বাছৰ ভিতৰত দেখা গ'ল এই দৃশ্য। তাপমাত্ৰা যদিও 35 ডিগ্ৰী, কিন্তু অনুভৱ হ'ল 47 ডিগ্ৰী। বিগত 2-3টা দিন যদিও তাপমাত্ৰা সহ্য কৰিব পৰা বিধৰ আছিল, কিন্তু যোৱাকালিৰ পৰা 2টা দিন যি ধৰণে তাপমাত্ৰা বৃদ্ধি পাইছে সেয়া সহ্যৰ বাহিৰত। কাৰণ আজিৰ দিনটোত যদিও তাপমাত্ৰা 35 ডিগ্ৰী চেলচিয়াছ, কিন্তু সেয়া অনুভৱ হৈছে 47 ডিগ্ৰীৰ ওচৰা ওচৰি। প্ৰচণ্ড গৰমে এতিয়া মহানগৰবাসীক দহিছে। ৰ'দৰ উত্তাপৰ পৰা নিজক বচাবলৈ যাত্ৰীয়ে ললে এই পন্থা। পিছে এই দৃশ্য দেখি আমোদ পালে বহুজনেই। কেমেৰাত সঞ্জয় বৰাৰ সহযোগত মৌচুমী শৰ্মাবোৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। প্ৰচণ্ড গৰমে দহিছে ৰাজ্যবাসী। যাৰ বাবে এতিয়া চিটি বাছতো ছাতিলৈ যাব লগা হৈছে যাত্ৰীয়ে। হয়, বাছৰ ভিতৰত ছাতি। প্ৰচণ্ড ৰ'দৰ পৰা পৰিত্ৰাণ পাবলৈ বাছৰ ভিতৰতে ছাতি মিলিলে একাংশ যাত্ৰীয়ে। শুকুৰবাৰে মহানগৰীৰ ৰাজপথত চলা বাছৰ ভিতৰত দেখা গ'ল এই দৃশ্য। তাপমাত্ৰা যদিও 35 ডিগ্ৰী, কিন্তু অনুভৱ হ'ল 47 ডিগ্ৰী। বিগত 2-3টা দিন যদিও তাপমাত্ৰা সহ্য কৰিব পৰা বিধৰ আছিল, কিন্তু যোৱাকালিৰ পৰা 2টা দিন যি ধৰণে তাপমাত্ৰা বৃদ্ধি পাইছে সেয়া সহ্যৰ বাহিৰত। কাৰণ আজিৰ দিনটোত যদিও তাপমাত্ৰা 35 ডিগ্ৰী চেলচিয়াছ, কিন্তু সেয়া অনুভৱ হৈছে 47 ডিগ্ৰীৰ ওচৰা ওচৰি। প্ৰচণ্ড গৰমে এতিয়া মহানগৰবাসীক দহিছে। ৰ'দৰ উত্তাপৰ পৰা নিজক বচাবলৈ যাত্ৰীয়ে ললে এই পন্থা। পিছে এই দৃশ্য দেখি আমোদ পালে বহুজনেই। কেমেৰাত সঞ্জয় বৰাৰ সহযোগত মৌচুমী শৰ্মাবোৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।